সংঘাত যেন এতিয়া বহু দূৰত, সংঘাত যেন এতিয়া অতীত। ভাৰতীয় ৰাজনীতিত কোনে পালন কৰিছে চাণক্যৰ ভূমিকা? নমস্কাৰ, আপুনি চাই আছে প্ৰাগ ফেচ অফ দি ডে। মই আছোঁ আপোনাৰ সৈতে সৌৰভ। জানিবলৈ চাওক আজি প্ৰাগ ফেচ অফ দি ডে যে কোনে ভাৰতৰ ৰাজনীতিত পালন কৰিছে চাণক্যৰ ভূমিকা। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে বুধবাৰে দিল্লীৰ কনষ্টিটিউচন ক্লাবত মমতা বেনাৰ্জীৰ আহ্বানৰ প্ৰতি পূৰ্ণ সমৰ্থন আগবঢ়াইছে দেশৰ বিৰোধী দলসমূহে। বিয়লি 3 বজাৰ পৰা সভা আৰম্ভ হোৱা এই বৈঠকৰ পূৰ্বে কেতবোৰ প্ৰশ্ন উত্থাপন হোৱা দেখা গৈছে। ইয়াৰ ভিতৰত প্ৰশ্ন উত্থাপন হৈছে অবিজেপি শক্তিক একগোট কৰি ভাৰতীয় ৰাজনীতিত চাণক্যৰ ভূমিকা ৰূপায়ণ কৰিছে নেকি মমতাই। বিগত সময়ছোৱাত দেশৰ ৰাজনীতিত অবিজেপি শক্তিক একত্ৰিত কৰাৰ প্ৰক্ৰিয়াটোৰ আঁৰৰ চালিকা শক্তি হিচাপে মমতা বেনাৰ্জীৰ নাম বাৰে বাৰে উত্থাপিত হৈছে। অবিজেপি শক্তিক একগোট কৰি মমতা বেনাৰ্জীয়ে বুধবাৰে এখন বৈঠক আহ্বান কৰিছিল। এতিয়ালৈকে আম আদমী পাৰ্টী আৰু TRSকে ধৰি 5টা দলৰ বাহিৰে সকলো পক্ষই ইতিবাচক সঁহাৰি দিছে বুলি তৃণমূল পৰ্যায়ৰ সূত্ৰই প্ৰকাশ কৰিছে। সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই বৈঠকলৈ কংগ্ৰেছৰ এটা প্ৰতিনিধি দল প্ৰেৰণ কৰিছে। এই বৈঠকত কংগ্ৰেছ দলক প্ৰতিনিধিত্ব কৰিছে মল্লিকাৰ্জুন খৰ্গে আৰু জয়ৰাম ৰমেশৰ উপস্থিতিয়ে পুনৰ যেন মমতাৰ ক্ষমতাকে উৎপ্ৰতিপন্ন কৰিছে। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ বিৰোধী দলসমূহক একত্ৰিত কৰাৰ মূল উদ্দেশ্য এয়ে যে 2024 চনৰ লোকসভা নিৰ্বাচন। নিৰ্বাচনৰ পূৰ্বে মমতাৰ এই বৈঠকে যেন দি গ'ল আন এক বাৰ্তা। 2024 চনৰ নিৰ্বাচনৰ পূৰ্বে মোদী বিৰোধী ৰাজনীতিৰ চালিকা শক্তি কাৰ হাতত থাকিব সেয়া এতিয়া অৱগত নহয়, যদিও মমতাৰ নেতৃত্বতে দেশত প্ৰবল সম্ভাৱনাময় বিৰোধী ঐক্য দল এটা গঠন হ'ব নেকি, সেয়া কিন্তু হ'ব লক্ষণীয় বিষয়। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে দিল্লীৰ কনষ্টিটিউচন ক্লাবত মমতাৰ আহ্বানক দেশৰ বিৰোধী দলসমূহে পূৰ্ণ সমৰ্থন জনাইছে আৰু তাৰ পাছৰে পৰা বিভিন্ন প্ৰশ্ন, বিভিন্ন জল্পনা কল্পনাৰ উত্থাপন হৈছে। প্ৰশ্ন এনেধৰণৰ যে দেশৰ বিৰোধী দলসমূহক একত্ৰিত কৰি একগোট কৰি দেশৰ ৰাজনীতিত চাণক্যৰ ভূমিকা পালন কৰিছে নেকি মমতা বেনাৰ্জীয়ে? ইফালে এনে অৱস্থাত তৃণমূল কংগ্ৰেছকে ধৰি কেইবাটাও দলে বাৰে বাৰে প্ৰশ্ন উত্থাপন কৰিছে যে যোগ্যতাৰ দোহাই দি কংগ্ৰেছৰ হাততে থাকিব নেকি ষ্টিয়াৰিং হুইল। যোৱা কেইমাহমানৰ পৰা কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ মাজত তিক্ততাৰ সৃষ্টি হোৱা দেখা গৈছে। মমতা বেনাৰ্জী আৰু তৃণমূলৰ মুখপাত্ৰই বাৰে বাৰে এই বিষয়টো উত্থাপন কৰি আহিছে। সকলোৰে চকু আছিল কংগ্ৰেছে এই বৈঠকত অংশ ল'ব নে নলয়। আৰু এই মুহূৰ্তত ৰাষ্ট্ৰীয় ৰাজনীতিত মমতা বেনাৰ্জীৰ এই পদক্ষেপক আওকাণ কৰিব পৰাকৈ কংগ্ৰেছৰ ওচৰত কোনো বিকল্পই নাই আৰু সেইবাবে এই বৈঠকলৈ কংগ্ৰেছে নিজৰ প্ৰতিনিধি প্ৰেৰণ কৰিছে বুলি একাংশই দাবী কৰিছে। আনহাতে বৈঠকত প্ৰতিনিধিত্বৰ আশা কৰা সকলো দলেই যদি সভাত উপস্থিত থাকে তেন্তে ৰাজনৈতিক মহলে ভৱিষ্যতে ৰায়সীমাৰ চাবিকাঠি মমতা বেনাৰ্জীৰ হাতত থকাৰ সম্ভাৱনা আছে বুলি অনুমান কৰিছে বিৰোধী দলসমূহে। মমতাই ভবামতে বিজেপিক প্ৰতিহত কৰিব পৰাকৈ শক্তিশালী বিৰোধী ঐক্য মঞ্চ এখন গঢ় লৈ উঠিবনে? ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে দেশৰ বিৰোধী দলসমূহ বা বিৰোধী শক্তিসমূহক একত্ৰিত কৰাৰ এই ৰণকৌশলে মমতা বেনাৰ্জীৰ গৰিমা অক্ষুণ্ণ ৰাখিবনে নাই সেয়া হ'ব লক্ষণীয়। আজিলৈ মই সৌৰভে লৈছোঁ বিদায়। কাইলৈ আকৌ আহিম এটি নতুন কাহিনীৰ সৈতে। চাবলৈ নাপাহৰিব প্ৰাগ ফেচ অফ দি ডে। ধন্যবাদ, শুভৰাত্ৰি।